বৰাহ প্ৰভু লীলাই বিতোপন মহামহায় মঙ্গল কৰয় নাশন এৰা মিলিবে মঙ্গল চয় সমস্ত লোকৰ শ্ৰৱণ কীৰ্তনে কৰে আকজিতু নৰ তাতল পকালে তুষ্ট হুৱে কি পাময় হৰি তুষ্ট হৈলে কিবা দুৰ্লভ যদি হবে মনোৰথ অপয়াহে পায় তবু তাক পাৰ্থিবে প্ৰভুৰ যোগ্যনুই তুচ্ছ বিষয়ৰ সুখ নৰকতো পায় তাক ঈশ্বৰত কোনে খোজে চক্ষু খাই ৰাম বুলিব বিফল তেৱে ভৈলে ভজন নকৰিবাইতো তুমি শংকা কাৰণ যতু আন ফল আশা এৰি যিটো জন কেৱল ভক্তিয়ে মাত্ৰ ভজে সৰ্বক্ষণ সিজনৰ ভক্তিক জানিয়া ভগৱন্ত পৰম দুৰ্লভ পদ আপুনি দিলন্ত এতেকে কৃষ্ণৰ কথা শুনাই একবাৰ পুৰুষাৰ্থ গণ মাজে যদি জানাহাৰ ৰাম সংসাৰ দুখক সমূহ লঞ্চে কৰে ক্ষয় হৰি কথা আনন্দ মিতৰ সময় আত কোনে পুনৰপি হৈবে বিৰকত পশু বিনে মহি নেদে খুহু সংসাৰত নিগদতি হুকমনি অভিমন্যু হুত বনাইলা মৈত্ৰেয় কৃষ্ণ কথায় অদ্ভুত সংক্ষেপে হি হব কথা শুনিয়া বিদুৰ নলভিলা মনে আতি টিপি পচুৰ বাহুল্য কৰিয়াতি শুনিবা কপতে কৰজোৰে পুনু পুচিলন্ত মহামতে বিদুৰ বোধতি শুনিয়োক মুনিবৰ ভূমিকয়ানন্তে তুমি তুলিবৰাহ ঈশ্বৰ তিলন্তহত ই কথা শুনিলো মহি তোমাৰ মুখত দান্ত য়াগে পৃথিৱী আনন্তে মহেশ্বৰ দৈত্যৰাজ হমে কিয় মিলিল সমৰ ৰামাত পূৰ্বে ইতিহাস শুনিছো সাক্ষাৎ মহা দুখে দেৱ গণে পুচিলা ব্ৰহ্মাত এটা সম্বাৰ আগে কহি লন্ত প্ৰজাপতি সেহি ক্ৰমে বনাইবো
শুনিও হামতি ঐ কিন্তু প্ৰশ্ন প্ৰস্তাৱ ভৈ লেক যিটো কালত তাৰ অৰ্থে দ্বৈত জন্ম কহু পথমত ঐ দক্ষ নন্দিনী দিতি কাশ্যপৰ জায়া সতী নিৰপুত্ৰ দেখি নিতে দহে কায়া একদিনা কাশী পাৰি স্বামী কাষে গলা বিষ্ণু গৃহে আচাৰিখি দৰ্শন ভৈলা দিয়া ঘিতয় অগ্নিত পূজিয়া জনাৰ্দন বহিয়া চাহ মনে চিন্তি কৃষ্ণৰ চৰণ সেই সময়ত সূৰ্য অস্তগত গলা ঘোৰ সন্ধ্যা কালয় আহি উপগত ভৈলা পাছে দিতি মদনৰ হৰে হুয়া ভুল লাহে লাহে কশ্যপৰ চাপিলন্ত কুল এ যদি সিবেলাত ইটো নুহি প্ৰয়োজন প্ৰভু পুত্ৰ আহি আভিলাষে বুলিলা বচন এ প্ৰণাম প্ৰলয় জাক প্ৰকাশে সতত যাৰ কিয়া বস্তু এইটো অখিল জগত জ্ঞানময়ী মূৰ্তি চাৰি বেদে আই গাজাৰ নমো নমো কৃষ্ণ হেন দৈৱকী কুমাৰ মহি মহাপত কিপ ৰমদুষ্টমতি কৰা কৃপা দৃষ্টি বাপ অগতিৰ গতি সাধু সমস্তকময়ী প্ৰণামো সদায় মোক অল্পমতে জানে নিন্দানো যোৱায় বুদ্ধিৰ দুখত থাকি ইটো পদচয় একতো গুটি ভাল কতো গুটি মন্দ ৰাম তথাপি আশ্ৰয় আত হৰি গুণ নাম তাক বিচাৰিয়া চিত কৰাও পখাম এতেৱে সেতুৰিব ঘূৰ সংসাৰ নিকাৰ ডাকি ৰাম ৰাম বোলা সমস্তে